হয় নিশ্চয়কৈ ইতিমধ্যে আমি এন ডি টিভিৰ দৰ্শকসকলক আচলতে সমগ্ৰ কথা বিৱৰণী জনাই আছোঁ আৰু ইতিমধ্যে যিসমূহ অসমবাসী ৰাইজে ইতিমধ্যে এই সমূহ ঘটনা লৈ পেলাই বিভিন্ন ধৰণে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰদান কৰিছে। এই মুহূৰ্তত মই যিহেতু জি এম চি এইচত আছোঁ আৰু যিগৰাকী বৃদ্ধা আছিলে বৃদ্ধাগৰাকীক ইতিমধ্যে জি এম চি এইচত আচলতে স্বাস্থ্য পৰীক্ষাৰ কাৰণে লৈ অহা হৈছে আৰু ইতিমধ্যে তেখেতক যি প্ৰাথমিক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু কিছুসময় পিছত হয়তো ভাল সঠিককৈ ক'ব পৰা যাব যে তেখেতক যি হস্পিটেলৰ পৰা যাবলৈ দিয়া হ'ব নে তেখেতক পুনৰবাৰ এডমিট কৰা হ'ব, কিন্তু এই মুহূৰ্তলৈকে সঠিক হোৱা নাই কাৰণ যিহেতু তেখেতক বৰ্তমান সময়লৈকে চিকিৎসা প্ৰদান কৰিছে, তেখেতক বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে আৰু যিহেতু মই পূৰ্বতে কৈছোঁ যে জি এম চি এইচৰ এটা দলে তেখেতক চিকিৎসা প্ৰদান কৰি আছে বা স্বাস্থ্যৰ বুজ লৈ আছে আৰু যিহেতু খন্তেক সময় পূৰ্বে ইয়াত আহি উপস্থিত হৈছিলে তেখেতৰ যিসমূহ যাৱতীয় কাম কাজ আছে কাম কাজখিনি ইতিমধ্যে সম্পূৰ্ণ হৈছে, তাৰপিছতে তেখেতক চিকিৎসালয় ভিতৰলৈ লৈ যোৱা হৈছে আৰু যিসমূহ চিকিৎসা আছে প্ৰাথমিক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰোৱা হৈছে আৰু কিছু সময় পিছতেই সঠিকভাৱে ক'ব পৰা যাব যিহেতু চিকিৎসকৰ এটা দলে তেওঁক ইতিমধ্যে গোটেই তেখেতক স্বাস্থ্য পৰীক্ষা কৰি তেখেতক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু প্ৰত্যেক সময় পিছতে আমি সঠিকভাৱে ক'ব পাৰিম যে তেখেতক কি কি বেমাৰত ভুগিছে বা তেখেতে ক'ত ক'ত আঘাতপ্ৰাপ্ত হৈছে আৰু মই পূৰ্বতে কৈছোঁ তেখেতে বিশেষকৈ ভৰি বুকু আৰু পিঠিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল, তেখেতে খোজকাঢ়িব পৰা অৱস্থা নাছিলে, যি ভৰিৰ যি গেৰুৱা ইতিমধ্যে দুয়োখন ভৰি গেৰুৱা ফুলি ফুলি গৈছে আৰু শৰীৰৰ বিভিন্ন অংশত আচলতে যি আঘাতৰ চিন স্পষ্ট হৈ আছে আৰু যিহেতু চিকিৎসা প্ৰদান কৰিছে খন্তেক সময় পিছতে সমগ্ৰ ঘটনা বা তেখেতে ক'ত ক'ত আঘাতপ্ৰাপ্ত হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সেইসমূহ কথা জানিব পৰা যাব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।